মৰমৰ অকণিহঁত মই বৰ্ণালী শইকীয়া বাইদেৱে তোমালোকলৈ লৈ আহিছো ঝংকাৰ পাঠ্যপুথিখনৰ অংশটি আহাচোন এই অংশটিত কিনো আছে চাওঁ লিখো আহা ইয়াতে কিছুমান প্ৰশ্ন দি থোৱা আছে আৰু সেই প্ৰশ্নৰ উত্তৰসমূহ লিখিব লাগে ইতিমধ্যে তোমালোকক আগৰ অংশটিত এটি সাধু কোৱা হৈছিলে মনত আছেনে সাধুটো লুকা ভাকু নহয়নে সাধুটোৰ নাম কি আছিল লুকা ভাকু আৰু তাত কেনেকৈ জন্তুবোৰে লুকা ভাকু খেলিছিলে ধুনীয়াকৈ বৰ্ণনা কৰি থোৱা আছিলে এতিয়া এই প্ৰশ্ন কেইটা সেই সাধুটোৰ পৰাই অনা হৈছে আহাচোন আমি প্ৰশ্ন কেইটা চাওঁ জুপহাৰ আঁৰত কোন লোকাল মনত আছেনে তোমালোকৰ জুপোহাৰ আঁৰত কোন লোকাল কেৰটুৱা নহয়নে আমি কেনেদৰে লিখিব লাগিব চাওঁ আহা জুপোহাৰ আঁৰত কেৰটুৱা লোকাল এইবাৰ চাওঁ আহা লুকা ভাকু কত খেলিছিল কত খেলিছিল বাৰু হাবিত আৰু আমি কেনেদৰে লিখিব লাগিব চাও আহাচোন লুকা ভাকু হাবিত খেলিছিল এইবাৰ চাওঁ আহাচোন শিয়ালে কিহৰ আঁৰত লুকাল উই সাফলুৰ আঁৰত নহয়নে আমি উত্তৰটো কেনেদৰে লিখিম চাওঁ আহাচোন শিয়ালে উই সাফলুৰ আঁৰত লোকাল নহয়নে এইবাৰ আমি চাওঁ আহাচোন তলত দিয়া ছবিবোৰ চাই খেল এটা খেলো আহা ইয়াত তোমালোকে পাঁচখন বেলেগ বেলেগ ধৰণৰ ছবি দেখিছা এতিয়া এই ছবি কেইখন চাই আমি খেলটোনো কেনেকৈ খেলে চাওঁ আহাচোন প্ৰথম ছবিখনলৈ চোৱাচোন ইয়াত কিছুমান আমি ল'ৰা ছোৱালী দেখিছো নহয়নে আৰু এজন ল'ৰাই বাকী সমনীয়া লগৰ ল'ৰা ছোৱালীক হাতখন পিছলৈ বান্ধি দিছে তাৰপিছত আমি চাওঁ আহা যেতিয়া পিছলৈ হাতখন বান্ধি দিলে তাৰ পাছত কি কৰিছে এডাল আচৰ পাছফালে আটাইকেইটা লৰা ছোৱালীকে ৰব দিছে আৰু বাকীসকলে কাষত ৰৈ চাই আছে দেখিছানে ছবিখনত তোমালোকে এইবাৰ আমি পিছৰ ছবিখনলৈ চাওঁ আহা ইয়াত কি কৰিছে কেইটামান বিস্কুট ওলমাই ৰাখিছে আৰু দুফালে দুটা ল'ৰা ছোৱালী আছে আৰু লগতে এজনী ছোৱালী চকী এখনত বহি আছে আৰু কাষতে এজন মানুহো বহি আছে এইবাৰ চাওঁ আহাচোন পিছৰ ছবিখনত কি কৰিছে যিকেইটা লৰা ছোৱালীৰ হাত বান্ধি থোৱা আছিলে তেওঁলোকক দৌৰিব দিছে দেখিছানে এই ল'ৰা ছোৱালীকেইটা দৌৰিব দিছে আৰু কাষতে ৰৈ বাকীসকলে চাই আছে এইবাৰ চোৱা দৌৰি আহি ল'ৰা ছোৱালীকেইটাই কি কৰিছে ওলমাই ৰখা বিস্কুটটো জপিয়াই জপিয়াই মুখত লৈ পুনৰ আকৌ দৌৰা আৰম্ভ কৰিছিলে ঘূৰি যাব দিছে দেখিছানে এই লৰাজনে মুখত লৈ ঘূৰি গৈছে আৰু এই লৰা দুজনে কি কৰিছে জপিয়াই জঁপিয়াই বিস্কুটটো মুখত লবলৈ যত্ন কৰিছে তোমালোকেও কেতিয়াবা সমনীয়াৰ লগত এই খেলটো দলগত ভাৱে খেলিবাচোন খেলি নিশ্চয় ভাল পাবা এইবাৰ চাওঁ আহা পঢ়ো আহা ইয়াতে এটা দফা দিছে আৰু সেই দফাটো আমাক পঢ়িব দিছে আহাচোন পঢ়ো ৰেজিয়াৰ দেউতাক এজন খেতিয়ক তেওঁ কবি লাই লফা আলু বেঙেনা আদিৰ খেতি কৰে তেওঁৰ বাৰীত ফলৰ গছো আছে কল মধুৰীআম জলফাই গছেৰে বাৰীখন ভৰি আছে আবেলি পৰত ৰেজিয়া বাৰীলৈ যায় তাই দেউতাকক শাক পাচলিত পানী দিয়াত সহায় কৰে শাক পাচলিবোৰ দেউতাকে বজাৰলৈ বেচিবলৈ নিয়ে তোমালোকে দফাটো পঢ়ি নিশ্চয় গম পাইছাই নহয়নে এইফালে দফাটোৰ লগত সম্বন্ধ থকা ছবিখন ইয়াত কি কৈছে ৰেজিয়াৰ দেউতাক এজন ভাল খেতিয়ক এই ছোৱালীজনী দেখিছানে এই ছোৱালীজনী হৈছে ৰেজিয়া আৰু এইজন হৈছে ৰেজিয়াৰ দেউতাক তেওঁ এজন ভাল খেতিয়ক আৰু তেওঁ বাৰীখনত কি আছে ফল মূলৰ গছ আছে চোৱাচোন কল অমিতা নহয়নে আৰু শাক পাচলিও আছে বেঙেনা জলকীয়া লাও এইসমূহ শাক পাচলিও আছে আৰু ৰেজিয়াই কি কৰে সদায় আবেলি বাৰীখনলৈ গৈ শাক পাচলিত পানী দিয়ে দেখিছানে আৰু এই শাক পাচলি সমূহ ৰেজিয়াৰ দেউতাকে কি কৰে বজাৰলৈ নি বিক্ৰী কৰে এইবাৰ চাওঁ আহাচোন খালী ঠাই পোৰ কৰো আহা ইয়াত থকা খালী ঠাইসমূহ আমাক পোৰ কৰিব দিছে চাওঁচোন আহা ৰেজিয়াৰ দেউতাক এজন কি আছিল বাৰু খেতিয়ক গতিকে আমি ইয়াত কি লিখিম খেতিয়ক তিয় ক খেতিয়ক এইবাৰ আমি খ নম্বৰটো চাওঁ আহা ৰেজিয়াৰ দেউতাকৰ বাৰীত গছো আছে কিহৰ গছ আছে বাৰু ফলৰ গছ আছে নহয়নে ফ ফলৰ গছ আছে এইবাৰ চাওঁ আহাচোন আমি যে পঢ়ি আহিছিলো দফাটো তাৰ পৰা কিছুমান প্ৰশ্ন দিছে আমি তাৰ উত্তৰ সমূহ লিখিব লাগে আহাচোন প্ৰশ্নত কিনো আছে চাওঁ ৰেজিয়াৰ দেউতাকে কি কৰে আমি তাৰ উত্তৰটো কেনেকৈ লিখিম চাওঁ আহা ৰেজিয়াৰ দেউতাকে কেতিয়া বাৰীলৈ যায় কি হব তাৰ উত্তৰটো ৰেজিয়া আবেলি পৰ বাৰীলৈ যায় নহয়নে এইবাৰ চাও আহাচোন ৰেজিয়াৰ দেউতাকে শাক পাচলিবোৰ কিয় বজাৰলৈ নিয়ে কিয় নিয়ে বাৰু বেচিবলৈ নহয়নে আমি কেনেদৰে লিখিব লাগিব চাও আহাচোন ৰেজিয়াৰ দেউতাকে শাক পাচলিবোৰ বেচিবলৈ বজাৰলৈ নিয়ে মই ইয়াত ধুনীয়াকৈ উত্তৰসমূহ লিখি দিছো তোমালোকেও এই প্ৰশ্নৰ উত্তৰসমূহ লিখি ৰাখিবা আৰু পঢ়িবা মৰমৰ অকণিহঁত ইতিমধ্যেই এই অংশটি ইমানতে সামৰিছোঁ আগন্তুক দিনত এটি নতুন অংশ লৈ পুনৰ তোমালোকৰ মাজলৈ আহিম ধন্যবাদ